স্বাগতম জানাইছো প্রাইডিস আসামৰ অন্য এটা ভিডিঅ'লৈ। গুৱাহাটী মহানগৰীৰ উজানবজাৰৰ মাজমজিয়াত মুকলি কৰা হ'ল এখন ৰেষ্টুৰেণ্ট। ৰেষ্টুৰেণ্টখনৰ নাম হেপী কৰ্ণাৰ। আপোনালোকে হয়তো জানি ভাল পাব, এই ৰেষ্টুৰেণ্টখনৰ বৰ্তমান অ'নাৰ হৈছে অসমৰ জনপ্ৰিয় তথা মহময় অভিনেত্ৰী বৰষাৰাণী বিষয়া। অৱশ্যে এই ৰেষ্টুৰেণ্টখন এতিয়াৰ নহয়, এসময়ত অভিনেত্ৰী বৰষাৰাণী বিষয়াৰ মাতৃ হেপীমণি বিষয়াই এই ৰেষ্টুৰেণ্টখন চলাইছিল। বৰ্তমান এই ৰেষ্টুৰেণ্টখনৰ দায়িত্ব লৈছে জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়াই। এই ৰেষ্টুৰেণ্টখনৰ সন্দৰ্ভত জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে কয় এনেদৰে। হেপী কৰ্ণাৰ বুলি আপোনালোকে দেখিলে বাহিৰৰ নামটো, এখন সৰুকৈ মই জুচ চেণ্টাৰ আৰম্ভ কৰিছোঁ। জুচ, মিল্ক কেক, চেণ্ডউইচ আৰু ফাষ্টফুড থাকিব ইয়াতে। আচলতে ইয়াতে এখন এক্সিষ্টিং আগৰে এখন ৰেষ্টুৰেণ্ট আছিলে, মোৰ মা হেপীমণি বিষয়াই ইয়াতে ৰেষ্টুৰেণ্টখন চলাইছিলে। তাৰপিছতে লকডাউনৰ পিছত মায়ে ক'লে, ঘৰত গৈ থকা শুনিলোঁ যে ৰেষ্টুৰেণ্টখন ভাড়ালৈ দিব। তেতিয়া মই মাক ক'লোঁ যে ভাড়া দিব নালাগে, ময়ে চলাম। কাৰণ এই যোৱা ছমাহত এই মহামাৰীয়ে যেনেকৈ আমাক সকলোকে জুৰুলা কৰি থৈ গৈছে, খুব ক্ষতিগ্ৰস্ত হৈছোঁ আমি সকলোৱে আচলতে। তেতিয়া মই চিন্তা কৰিলোঁ যে আচলতে এইখিনি সময়তে আৰু এটা অনুভৱ হ'ল যে মনোৰঞ্জন উদ্যোগটোৱে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত। তাৰপিছত মই ভাবিলোঁ যে এই যে মই খুব কম বয়সতে আচলতে মই আৰ্থিকভাৱে স্বাৱলম্বী, অভিনয় যেনেকৈ এনেকুৱা এটা হৈছিলে যেতিয়া খুবেই সুন্দৰ হৈ গৈছিল আমাৰ ইণ্ডাষ্ট্ৰীত, তেনেকুৱা আৰু কি কি কৰিব পাৰি। লগতে সৰু সৰুকে নিজৰ এই যে তেতিয়া মই ভাবিলোঁ যে এইটো বিকল্প জীৱিকা হিচাপে মই আৰম্ভ কৰিম। কাৰণ খুব মই নিজে জুচ খাই ভাল পাওঁ, মিল্ক শ্বেক এইবিলাক খাই ভাল পাওঁ। চ' মই ভাবিলোঁ উজান বজাৰত এখন ভাল জুচ বা মিল্ক শ্বেকৰ এনেকুৱা এখন দোকানৰ অভাৱ, সৰুকৈ আৰম্ভ কৰিছোঁ। মই ইয়াতে জুচ আৰু মিল্ক শ্বেক ৰাখিছোঁ আৰু চেণ্ডউইচটো মই বনাই খুব ভাল পাওঁ, খায়ো খুব ভাল পাওঁ। টুনা ফিছৰ, চিকেনৰ, মোৰ স্বামী জীয়াই থাকোঁতে দেওবাৰে আমি সদায় চেণ্ডউইচ স্পেচিয়েল আমি চেণ্ডউইচ খাওঁ। তাৰপিছত সবেই খুব ভাল পায় মোৰ চেণ্ডউইচ কাটি, তো চেণ্ডউইচ মই ৰাখিছোঁ ইয়াতে। এতিয়া কেৱল মানুহৰ সঁহাৰি পালে ভাল লাগিব। উজান বজাৰৰ মাজমজিয়াতে আমাৰ যোনকে চেলেঞ্জি তাতে শুনিছোঁ, এয়া কোনো বিপ্লৱ নহয়, এয়া আচলতে বিকল্প জীৱিকাহে। আৰু সকলোৱে আচলতে স্বাৱলম্বী হ'ব বিচাৰে আৰু আৰ্থিক স্বাৱলম্বী মানে হোৱাটো এগৰাকী মহিলাৰ বাবে কিমান বেছি প্ৰয়োজনীয়, কিমান বেছি গুৰুত্বপূৰ্ণ মহিলাই নিজে আচলতে। গতিকে আশীৰ্বাদ কৰিব আপোনালোকেও, আৰু যদি ইয়াতে ওচৰে পাঁজৰে কেতিয়াবা আহে উজান ৰেষ্টুৰেণ্টলৈ, মই হয়তো সদায় নাথাকিব পাৰোঁ গ'লে, কিন্তু মোৰ যিখিনি ইয়াতে আছে কৰ্মচাৰী তেওঁলোকক মই প্ৰশিক্ষণ দিছোঁ। আৰু আজি মই আনন্দিত যে জীৱনত প্ৰথমবাৰৰ বাবে চাৰিজন ব্যক্তিক মই কৰ্মসংস্থাপন দিব পাৰিছোঁ। মই খুব আজি মোৰ এক আনন্দৰ দিন, মোৰ পৰিয়ালৰ লগতে আপোনালোকো যিহেতু মোৰ এক ডাঙৰ পৰিয়াল অসমবাসী, মোক আশীৰ্বাদ কৰি এইখিনিকে কৈ ভালে থাকক আৰু সাৱধানে থাকক সকলোৱে। গতিকে শুনা পালে যদি আপুনি গুৱাহাটীৰ নিবাসী তেতিয়াহ'লে নিশ্চিতভাৱে এবাৰ ৰেষ্টুৰেণ্টখনলৈ আহি চাব। আৰু আমি আশা কৰিছোঁ হেপী কৰ্ণাৰে আপোনাক নিশ্চয় নিৰাশ নকৰিব। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।